খুমটাই সমষ্টিত এতিয়া ক্লিন খুমটাই যোৱাৰ উঠিছে। এই মুহূৰ্তত বাতিপৰীয়াৰ পৰা মই পৰিৱেশ লৈ আহিছো, বাতিপৰীয়া আহোম গাঁৱৰ পৰিৱেশ। এনেদৰে সকলো পুৱাৰ ভাগতে পুৰুষ মহিলা সকলো এনেদৰে ওলাই আহিছে, হাতে হাতে ঝাৰু লৈ, হাতে হাতে কোৰ লৈ ওলাই আহিছে, কিয়নো খুমটাই সমষ্টিত অনুষ্ঠিত হৈছে ক্লিন খুমটাই প্ৰতিযোগিতা, পৰিষ্কাৰ খুমটাই প্ৰতিযোগিতা। অহা 6 মাৰ্চলৈকে প্ৰতিযোগিতা চলিব। শ গাঁৱে, খুমটাই সমষ্টিৰ শ গাঁৱে এই প্ৰতিযোগিতাত অংশ লৈছে। আৰু এই প্ৰতিযোগিতাৰ যি আচলতে নিৰ্দেশ দিয়া হৈছিলে যে প্ৰত্যেকখন গাঁও পৰিষ্কাৰ হ'ব লাগিব, আৰু সেই পৰিষ্কাৰ গাঁওসমূহ বিশেষ বিচাৰকে আহি পৰ্যবেক্ষণ কৰিব, আৰু তাৰ পাছত সেই পৰিষ্কাৰ গাঁওকে কেইখনক পুৰস্কৃত কৰা হ'ব, আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই বিশেষ গাঁওকেইখনৰ নাম মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিব, আৰু তাৰ পাছত সেই গাঁওকেইখনত যথেষ্ট উন্নয়নমূলক আঁচনি তেওঁলোকে চৰকাৰে গ্ৰহণ কৰিব, আৰু যথেষ্ট বিশেষ টকা টকাৰ বৰঙণি সেই গাঁওকেইখনলৈ আগবঢ়াব। আৰু তাৰ পাছতে সকলো আচলতে সষ্টম হৈ উঠিছে। এই মুহূৰ্তত বাতিপৰীয়াটোকে পৰিৱেশ দেখা গৈছে আপোনাৰ ওচৰলৈ আহিছোঁ। খুমটাই সমষ্টিৰ বিভিন্ন প্ৰান্তত এতিয়া এনেদৰে সকলোৱে হাতে কামে লাগিছে, পৰিষ্কাৰ খুমটাই যি প্ৰতিযোগিতা সকলোৱে অংশ লৈছে, আৰু বাতিপৰীয়া আহোম গাঁৱত আজি আপোনালোকৰ এই পৰিৱেশটো আমি দেখা পাইছোঁ। কি ক'ব এই মুহূৰ্তত মানে বিধায়ক মহন্তই আহ্বানৰ প্ৰতি সহায় জনায়। সমগ্ৰ বাতিপৰীয়া গাঁৱতে আমি আজি সপ্তাহজোৰা চাফাই অভিযান চলাই আছোঁ, আৰু এই চাফাই অভিযান অব্যাহত থাকিব 6 মাৰ্চলৈকে, অনাগত দিনো থাকিব। আচলতে স্বচ্ছতা ভাৰতৰ ভাৰত নৰেন্দ্ৰ মোদী যিটো স্বচ্ছতা অভিযান, সেইটো আমাৰ বিধায়ক মহোদয়ে হৰ্ডিং বা বেনাৰত ৰখা নাই, বাস্তৱ ছবিলৈ ৰূপায়িত কৰিছে। প্ৰতিজন গাঁৱৰ চুকে কোণে, প্ৰতিজনৰ অন্তৰত সেয়া বাস্তৱ ৰূপায়ণ দিবলৈ সক্ষম হৈছে। আৰু খুমটাই সমষ্টিৰ বিধায়ক আচলতে বিধায়ক হৈ থকা নাই, এজন মানে সমাজক উদ্ধৃত কৰা এজন পুৰুষ হ'লে, মানে এজন সমাজক উদ্ধৃত কৰা এজন ব্যক্তিলৈ ৰূপান্তৰিত হৈছে। ইয়াৰ আগতে আপোনাৰ জেচিংচন খুমটাই যোগেদি ডিজিটেল ইণ্ডিয়া যিটো সপোন দেখি আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই, সেইটো আমাৰ অকল খুমটাই সমষ্টিতে বা ভাৰতৰ ভিতৰত গ্ৰাম্যাঞ্চলত প্ৰভাৱ কৰিবলৈ তেখেতে সক্ষম হৈছিল। হয়, নিশ্চিতভাৱে মই এই মুহূৰ্তত দেখুৱাই গৈছোঁ খুমটাই সমষ্টিৰ সেই বাতিপৰীয়া আহোম গাঁৱৰ পৰা মই দৃশ্যাৱলী এই মুহূৰ্তত দেখুৱাই গৈছোঁ। আৰু প্ৰত্যেক দিনাই এনেদৰে সকলো পুৰুষ মহিলা ওলাই আহে, আৰু খুমটাই সমষ্টিৰ প্ৰত্যেকখন গাঁৱতেই আপুনি এই মুহূৰ্তত যদি প্ৰৱেশ কৰে আপুনি এনেধৰণৰ দৃশ্যাংশ দেখাব। বাইদেউ আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, আপোনালোকে এনেদৰে পুৱাৰ ভাগতে সকলো ওলাই আহিছে, হাতে কামে সকলো লাগিছে, আৰু যি পৰিষ্কাৰ খুমটাই সেই প্ৰতিযোগিতাত আপোনালোকে অংশ লৈছে, এই মুহূৰ্তত কি ক'ব? নমস্কাৰ, মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমি স্বচ্ছতা অভিযান আমাৰ চৰকাৰ মানে মৃণাল শইকীয়াদেৱে 17 তাৰিখৰ পৰা আমাৰ আৰম্ভ কৰিছে। আমি ইতিমধ্যে 16 তাৰিখৰ পৰাই আৰম্ভ কৰিছোঁ। 17 তাৰিখে তেখেতে ঘোষণা কৰিছে, আমি 16 তাৰিখৰ পৰা আমি মানে চাফাই অভিযান আৰম্ভ কৰিছোঁ। আৰু চাফাই অভিযান কোনেও কাকো ক'ব নালাগে, আমাৰ নিজৰ ৰাস্তাটো, নিজৰ গাঁওখন, নিজৰ ঘৰখন পৰিষ্কাৰ কৰিবলৈ আমাক কোনেও ক'ব নালাগে, সকলো নিজৰ নিজৰ দায়িত্ব। আমি প্ৰত্যেকে যদি পদূলি বাটটো সাৰি থওঁ বা প্ৰদূষণ মুক্ত কৰোঁ, তেতিয়াহ'লে আমাৰ কাৰো প্ৰয়োজন নাই, কোনেও কোৱাৰ প্ৰয়োজন নাই। মই ইয়াকে কৈছো, আমাৰ ভাল লাগিছে সকলোৱে মিলিজুলি, মহিলাসকলেও হওক, পুৰুষসকলেও হওক, আমাক সহায় কৰিছে। আমি তেখেতক মানে শ্ৰীযুত মৃণাল শইকীয়াদেৱক আমি সকলোৱে মানে আমি মানে আমাৰ গাঁৱতে নহয় বা সমষ্টিটোতে নহয়, গোটেই অসমতে তেখেতৰ পদক্ষেপখিনি সকলোৱে আদৰণি জনাই শলাগ লয়। এয়া মহিলাৰ মন্তব্য শুনালো। এনেদৰে খুমটাই সমষ্টিৰ প্ৰত্যেকখন গাঁৱে এনেদৰে এই প্ৰতিযোগিতাত অংশ লৈছে, আৰু অহা 6 মাৰ্চলৈকে এই প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। মই ইতিমধ্যে কৈছোঁ যে বিশেষ বিচাৰকে বিচাৰ কৰিব কোনখন গাঁও কিমান পৰিষ্কাৰ, আৰু তাৰ পাছতে পুৰস্কাৰ ঘোষণা কৰা হ'ব, আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই সেই গাঁৱৰ নাম ঘোষণা কৰিব। আৰু এনেদৰে খুমটাইৰ প্ৰত্যেকখন গাঁৱতে এই মুহূৰ্তত দেখা পোৱা গৈছে স্বচ্ছতাৰ জোৱাৰ দেখা পোৱা গৈছে, আৰু যি ক্লিন খুমটাই প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাত সকলো গাঁৱেই অংশ লোৱা দেখা পোৱা গৈছে।